মোৰ লগত আহিছে তেখেত ডিজাস্টাৰ ডিপাৰ্টমেণ্টৰ ৰেভিনিউ ডিপাৰ্টমেণ্টৰ কমিশনাৰ ছেক্ৰেটাৰী তেখেতে সেইটো কথা তেখেতে চাই তেখেতে ইমিডিয়েট ব্যৱস্থা লৈছেই যিকেইটা ঘৰ আমাৰ ভাঙি গৈছে সেইকেইটাত প্ৰায় এক লাখমান টকা পাব এক লাখ বিশ হাজাৰকৈ টকা আমি হয়তো দুই তিনিদিনৰ ভিতৰত পাই যাব ত্ৰিপাঠী ছাৰ কাইলৈ তেখেতলোকে পাই যাব আৰু যাৰ আংশিক ক্ষতি হৈছে তেওঁলোকেও পাব মুঠৰ ওপৰত এই বানপানীত মাজুলীবাসী ৰাইজৰ যি যাৰ যাৰ ক্ষতি হৈছে তেওঁলোকে ক্ষতিপূৰণ অহা দহ দিনৰ ভিতৰত পাব বুলি মই আপোনালোকক প্ৰতিশ্ৰুতি ইয়াত যিটো সংহাৰী ৰূপ ল'লে ইয়াত আমি এই দুটা দিন থকাৰ অৱস্থাত মানুহে বহু অভিযোগ দি আছে যে ডিপাৰ্টমেণ্টৰ দুই এজন মানুহৰ ভুল আছে চুইচ গেট সময়ত ঘূৰিব পাৰিলে গোটেই মাজুলীত পানী মাজুলীখন চাৰিওফালে পানী গতিকে কোন ক'ত দৌৰিছে সেইটো এটাও চাব লাগিব কিন্তু মই মানুহৰ সহযোগিতাটো লাগিবই কিন্তু মই এটা কথা আপোনালোকক দেখাইছোঁ আপোনালোকক মই দেখাব পাৰোঁ মই ৰাতি ডেৰটা বজালৈকে ৰাতি আমাৰ ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্টৰ ইঞ্জিনিয়াৰে বিষয়াই কৰ্মচাৰীয়ে গৈ মথাউৰি এটেণ্ড কৰিছে আৰু ডেৰটা বজালৈকে হোৱাটছআপত তেখেতলোকে কি কৰিছে আপলোড কৰিছে মই গতিকে ক'ৰবাত কেতিয়াবা এটা দুটা ভুল হ'ব পাৰে কিন্তু মই নাভাবোঁ কেতিয়াও কোনোবাই ইণ্টেনশ্যনেলি ভুল কৰিছে কাৰণ আমাৰ গোটেই প্ৰচেষ্টাটো হ'ল মথাউৰি ৰক্ষা কৰা মই কৃতিত্ব দাবী কৰা নাই আগতে এনেকুৱা পানীত 2004 চনৰ যি প্ৰকাণ্ড পানী হৈছিলে তেতিয়া অসমত 354টা মথাউৰি ভাঙিছিল আৰু আপোনালোকে জানিছে যে 2004 চনৰ পানীতকৈ এইটো বেছি পানী হৈছে কাৰণ ৱাটাৰ লেভেলটো যদি 91তকৈ বেছি হৈছে 2004তকৈ বেছি হৈছে তাৰ পাছতো মাজুলীত এতিয়ালৈকে এটা মথাউৰি ভাঙিছে আমাৰ ব্ৰহ্মপুত্ৰৰ মথাউৰি এটা ভাঙিছে আমাৰ বোকাখাটত আৰু এটা আমাৰ যোৱাকালি হাতীমুৰা বুলি অঞ্চলত সেইটো অলপ টেকনিকেল ফল্ট তাৰ কাৰণে হৈছে আমাৰ দুখ আছে বুলিয়ে মই কৈছোঁ আৰু দুটা মই ৰাতিলৈকে বহি দিঙত মুঠৰ ওপৰত এতিয়ালৈকে 5টা ব্ৰিজ হৈছে আগতে 40টা 45টা 354টা হৈছিলে 2004ত গতিকে হয়তো ক'ৰবাত মানুহখিনি অলপ কষ্ট কৰাৰ কাৰণে কমিছে বুলি মই উপলব্ধি কৰোঁ কৃতিত্ব দাবী একেবাৰে নকৰোঁ প্ৰকৃতিৰ লগত কৃতিত্ব দাবী কৰিব নাপায় কিন্তু মই এইটোহে আপোনালোকক দেখাব খুজিছোঁ সেই ৰাতি চাওক ৰাতি তেওঁলোকে ৰাতি কাম কৰি ৰাতিও কাম কৰি আছে চাওক গতিকে মই কাক দুখ দিম ছাৰ এটা কথা আৰু ভালকৈ কৰিবলৈ মই আহ্বান জনাইছোঁ প্ৰকৃতি দুৰ্যোগত আচলতে কিছুমান মানুহৰ হাত নাথাকে কিন্তু এটা কথা ৰাইজে দাবী কৰিছে যে মজুত যদি বস্তা ৰাখিলেহেঁতেন মজুত যদি অভাৱ নাই মানে মই মই মাটিৰ মাটিটো এতিয়া সমস্যা এটা আছে মাটি যে খৰালি এইখিনিতে যে মথাউৰিটো ভাঙিব কোনে গম পায় কিন্তু মাটিটো ইয়াতে যদি থলো ইয়াৰ পৰা 30 কিলোমিটাৰ দূৰত মথাউৰি ভাঙিছে কেনেকে নিব সেইটো অলপ প্ৰেক্টিকেল নহয় তথাপিতো আপোনালোকে যিহেতু মোক এই বিষয়ে মোক উপদেশ দিছে মই এইটো কৰিবলৈ চেষ্টা কৰিম মুখ্যমন্ত্ৰী ডাঙৰীয়াই মোক কালি আহিবলৈ লগত নিৰ্দেশ দিছিলে কিন্তু কালি যিহেতু আমাৰ জাহাজো পাৰ নহয় আৰু মই কালি চেষ্টাও কৰিছিলোঁ হেলিকপ্টাৰ দি আহিবলৈ কিন্তু কালি গোটেই 1টা বজালৈকে বতৰ বেয়া হৈ থাকিলে আহিব নোৱাৰিলোঁ আজি ৰাতিপুৱাই পুনৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নিৰ্দেশত ইয়াতে উপস্থিত হৈছোঁ মথাউৰি ভাঙিলে বহুত কষ্ট হয় সাধাৰণতে য'ত মথাউৰি নাথাকে সেইখিনি মানুহে গম পায় যে আমাৰ তাত বানপানী হ'ব গতিকে তেওঁলোক সাজু হৈ থাকে কিন্তু য'ত মথাউৰি থাকে তেওঁলোকে ভাবে যে মথাউৰি আছে আমাৰ তাততো বানপানী নহ'ব গতিকে মথাউৰি ভাঙিলে মানুহৰ বিলাই বিপত্তি নোহোৱা হয় মইতো অত্যন্ত দুঃখিত হওঁ মই আকৌ কৈছোঁ অসমত এতিয়া এইবাৰ ব্ৰহ্মপুত্ৰ ভেলীত এতিয়ালৈকে 4টা মথাউৰি ভাঙিছে এটা মথাউৰি ভাঙিলে মই অত্যন্ত কষ্টত থাকোঁ কাৰণ মই নিজে ক'ৰবাত অসফল তেনেকুৱা মোৰ লাগে গতিকে আমাৰ ডিপাৰ্টমেণ্টৰ বিষয়া কৰ্মচাৰীসকলেও ৰাতি দিনে কাম কৰিবলৈ প্ৰয়াস কৰিছে মই ৰাতি আজি যোৱা ৰাতি 1:30টালৈকে মই ইঞ্জিনিয়াৰসকলৰ লগত কথা পাতি আছোঁ আমাৰ হোৱাটছআপ গ্ৰুপ আছে ৰাতিও তেওঁলোকে যে আমাৰ ক'ৰবাত গৈ ক'ৰবাত বইলিং হৈছে ক'ৰবাত চিপেজ হৈছে তাক এটেণ্ড কৰিছে গতিকে সকলোৱে কষ্ট কৰিছে কিন্তু প্ৰকৃতিৰ লগত যুঁজিবলৈ কেতিয়াবা অসুবিধা হয় তাৰ কাৰণেই এনেকুৱা ঘটনা হয় কিন্তু মই এটা কথা ক'ব পাৰোঁ এইবাৰ পানী বহুত বেছি হৈছে আমাৰ ৰেভিনিউ ডিপাৰ্টমেণ্ট ডিজাষ্টাৰ ডিপাৰ্টমেণ্ট আৰু আমাৰ ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্টে কোৱা মতে আমাৰ নিমাতীত ইমান পানী
হায়েষ্ট পানী হৈছিলে 91 তাতকৈ 10 চেণ্টিমিটাৰ পানী এবাৰ বাঢ়ি গ'ল, মানে যোৱা 40 বছৰত সকলোতকৈ বেছি পানী হৈছে। মই কেতিয়াও দাবী কৰা নাই সফলতা, কিন্তু মই এটা কথা ক'ব খোজোঁ, সেই ইমান পানীৰ তুলনাত ক্ষয়ক্ষতি অলপ কম হৈছে, মানুহৰো সহায় সহযোগিতা আছে, চৰকাৰেও যথেষ্টখিনি কৰিবলৈ প্ৰয়াস কৰিছে। হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই দিনে ৰাতিয়ে ঘূৰি ফুৰিছে, ময়ো যিমানকে পাৰিছোঁ ৰাইজৰ ওচৰলৈকে আহিবলৈ চেষ্টা কৰিছোঁ। আমাৰ বিধায়কসকলেও মন্ত্ৰীসকলেও যোৱা 4 দিন প্ৰত্যেকটো অঞ্চললৈকে গৈছে, গতিকে চেষ্টাৰ আমি ত্ৰুটি কৰা নাই, কিন্তু ক'ৰবাত কেতিয়াবা সফল হওঁ, ক'ৰবাত বিফল হওঁ। গতিকে মানুহক য'ত বিফল হওঁ সেই মানুহখিনিৰ ওচৰত সমভাগী হ'বলৈ আহোঁ, দুখৰ সমভাগী হ'বলৈ আহোঁ, বা কামটো ভৱিষ্যতে কেনেকৈ কৰিলে মানুহখিনিৰ লাভ হ'ব, মানুহখিনি বিপদত নপৰিব, তাক কৰিবলৈ আহোঁ। এটা মই আপোনালোকৰ যোগেদি মই এই অঞ্চলৰ ৰাইজক প্ৰতিশ্ৰুতি দি যাব খোজোঁ, এইটো যিহেতু ৰোড কাম এম্বেংমেণ্ট, এফালে মানুহ অহা যোৱা কৰে, গতিকে এইটোতো ইমিডিয়েট ভাল কৰিব লাগিব, কাৰণ এইটোৰে মানুহ অহা যোৱা, এইটোতো মানুহ অহা যোৱা কৰিব পৰা নাই। মই জিঅ' মেগা টিউব আজিয়ে মই গুৱাহাটীৰ পৰা পঠাম, অলৰেডি মই চিফ ইঞ্জিনিয়াৰক ফোন কৰিলোঁ, মই এজন মানুহক ৰেছপনচিবিলিটি থকা মানুহৰ হাতত প্ৰায় 10টামান জিঅ' বেগ আমি ইয়ালৈ, জিঅ' মেগা টিউব কয় এইটো, মেগা টিউব হ'লে পানীতে আমি পানী থাকোঁতেই কাম আৰম্ভ কৰিব পাৰোঁ। 25 মিটাৰ এটা মেগা টিউব, সেইটো পানীত আমি বহাই দিওঁ আৰু মেচিনেৰে বালি সুমুৱাই দিওঁ, আৰু 25 মিটাৰ যিটো প্ৰকাণ্ড হয় এইটো তললৈ গুচি যায় আৰু ইমিডিয়েট পানী একো কৰিব নোৱাৰে। গতিকে এইটো মাৰাটো অত্যন্ত জৰুৰী, কাৰণ আৰু 3 মাহ পানী হ'ব, আকৌ যাতে পানী এফালে নহয় তাৰ কাৰণে প্ৰয়াস কৰিম, আৰু কালিৰ পৰা নহ'লেও পৰহিৰ পৰা এই কামটো আৰম্ভ কৰিম। আৰু 15 দিনৰ ভিতৰত মই আপোনালোকক কথা দি গ'লোঁ, প্ৰতিশ্ৰুতি দি গ'লোঁ, এই ভগ্ন মথাউৰিটো আমি সম্পূৰ্ণ কৰিম, ফিল আপ কৰি সম্পূৰ্ণ কৰিম। মই দুৰ্যোগৰ সময়ত মাজুলীবাসীৰ কাৰণে এটা ভাল খবৰ দিব খোজোঁ, ইলেকশ্যনৰ সময়ত মই ইয়াতে প্ৰতিশ্ৰুতি দিছিলোঁ, লোকসভা নিৰ্বাচনৰ সময়ত মাজুলীবাসীৰ ওচৰত প্ৰতিশ্ৰুতি দিছিলোঁ যে লুইত খাব লোক আমি প্ৰটেক্ট কৰিবলৈ মথাউৰি বনাম। আমাৰ 12-17 কিলোমিটাৰ, অলপ এটা সৰু কনফিউজন আছে, 12 কিলোমিটাৰ হ'ব পাৰে, 17 কিলোমিটাৰ হ'ব পাৰে, যিটোৱেই নহওক আমি এই বাৰিষাৰ পাছতেই লুইত খাব লোক আমি বানৰ পৰা মুক্ত কৰিবলৈ মথাউৰি কাম আৰম্ভ কৰিম। আজি আপোনালোকৰ আগত মই প্ৰতিশ্ৰুতি দি গ'লোঁ, প্ৰাককলন বনিছে, আমাৰ DPR বনিছে, ফাণ্ড অলমষ্ট চেংচন হৈছে, আমি ভাবোঁ যে 2.5 কোটিমান টকা পাৰ কিলোমিটাৰ হয়, গতিকে যদি 17 কিলোমিটাৰ হয় 40 কোটিমান টকা হ'ব, যদি 12 কিলোমিটাৰ হয় তাতকৈ অকণমান কম হ'ব, কিন্তু মই আপোনালোকক প্ৰতিশ্ৰুতি দি গ'লোঁ, ইলেকশ্যনৰ প্ৰতিশ্ৰুতি আছিল, আমি প্ৰতিশ্ৰুতি দি প্ৰতিশ্ৰুতি পালন কৰোঁ, সেইটোৱে আমাক ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই শিকাইছে। আজি মাজুলীত ক'বলৈ পাই অত্যন্ত সুখী হৈছোঁ যে আজি 2 মাহৰ আগত যি নিৰ্বাচন অনুষ্ঠিত হ'ল তাতে মই ইয়াতে আহি প্ৰতিশ্ৰুতি দি গৈছিলোঁ যে এই মথাউৰিটো বনাম, আৰু বনোৱাবলৈ যিখিনি আমাৰ ধনৰ প্ৰয়োজন সেইখিনি প্ৰায় আমি পোৱাৰ ব্যৱস্থা হৈছে, গতিকে বাৰিষাৰ পাছতে লুইত খাবলৈ 12 কিলোমিটাৰ হওক, 15 কিলোমিটাৰ হওক, 17 কিলোমিটাৰ হওক মথাউৰি বনাই সম্পূৰ্ণ কৰিম।